ছবিয়ে কথা তো এখানে ইয়ার পর কথা কি বুঝা পড়ে বিষয় কি বার্তা দিবলে বিষয় মানে প্রত্যেকটা ছবি মেসেজ দিব ছবিবর কোনে জানো নিজে বলবো কি নাম পরিকল্পনা বুঝাই দিবা নাকি বিষয় হচ্ছে এরি গোটা প্রস্তুত সোনারে গতিকে সোনালী কেনেকুৱা ধৰণৰ বুজাই দিবা নাকি বুঝাই দিবা নাকি মানে কি কথা আছে কেনেকৈ কোনো আছে বা কি বুজাবলৈ বিচাৰিছা কি দেখাবলৈ বিচাৰিছা বুজাই দিয়া চোন বৰদোৱা সত্ৰটো হৈছে নগাঁৱত অৱস্থিত বৰদোৱা সত্ৰ আৰু শ্ৰীমন্ত শংকৰদেৱৰ এইটো নাম মানে জন্মস্থান বুলিও কোৱা হয় আৰু বৰদোৱাখনক আমি এইটোৱে দেখাব বিচাৰিছোঁ যে আজিকালি ধৰ্মৰ নামত বহুতো মানে বহুতে সাংস্কৃতিৰ দিশত মানে আগুৱাই যাব বিচৰা নাই পাহৰি গৈছে সাংস্কৃতিক দিশটো সেই সাংস্কৃতিকটো আমি পাহৰি নেপেলাই মানে পাহৰি যদি নেপেলাই শংকৰদেৱে যিটো সংস্কৃতি প্ৰচাৰ কৰিছিলে তো ধৰ্মীয় আন্দোলন মহাবাচ্য ধৰ্মৰ কাৰণে তোমালোকে ভাবানে আজিকালি যিটো সময় যিটো যুগ পাশ্চাত্য সংস্কৃতি আমাক মানে সম্পূৰ্ণ বন্ধ কৰি থৈছে তেনেকুৱা যুগত আমি নৱপ্ৰজন্মবিলাকে কিদৰে মানে আমাৰ সংস্কৃতি ৰক্ষা কৰিব পাৰিম কিবা তোমালোকে ভাবিছা নেকি ভাবিছা নেকি কিবা প্ৰকাৰে আমি আমাৰ সংস্কৃতি ৰক্ষা কৰিব পাৰিম ভাবিব লাগে কাৰণ এতিয়া আমি এটাই কাৰণ আছে আমি উপায়েৰে আমি ৰক্ষা কৰিব পাৰিম সেইটো হৈছে আমি আমাৰ সংস্কৃতিক ভাল পাব লাগিব ভাল পাব লাগিব আৰু সংস্কৃতি চৰ্চা কৰিব লাগিব আমিতো নিজকে শংকৰদেৱৰ কাৰণে গৌৰৱ কৰি লওঁ মানে শংকৰদেৱে নিজৰ কাম কৰিব সেই তেওঁলোকে যিবোৰ আমাক আদৰ্শ দি গৈছে সেইবিলাকক ভাল পাব লাগিব আৰু তাক চৰ্চা কৰিব লাগিব সাধনা কৰিব লাগিব তেতিয়াহে আমাৰ সংস্কৃতি ৰক্ষা পৰিব গতিকে বহুত ধুনীয়া হৈছে থেংক ইউ এইবোৰ এৱাৰ্ড যাতে তোমালোকে গাঁও গাঁও কৰিবলৈ পৰা থাকি কামনা কৰিছোঁ চলি আছে এন আৰ চি তো এন আৰ চি প্ৰশিক্ষণ কৰিছা কি দেখাবলৈ বিচাৰিছা তোমালোক আমি এইটো বিচাৰিছোঁ যে মানে অসমৰ পৰিস্থিতিটো কেনেকুৱা অসমত বিভিন্ন প্ৰতিবাদ হৈছে একতাভাৱ নোহোৱা হৈ গৈছে আমি কাৰ্যালয় স্কুল মহাবিদ্যালয় আদি বিভিন্ন বন্ধ হৈ গৈছে আমি সেইটোৱে প্ৰেজেণ্টেশ্যন ইয়াত কৰিব বিচাৰিছোঁ যে মানে অসমত এন আৰ চিৰ দ্বাৰা সেইবোৰ প্ৰভাৱ পৰিছে অঁ ইয়াত তোমালোকে লিখিছে মই মুছলমান মই বঙালী মই অসমীয়া কিন্তু আমি ইয়াতে অকণমান মানে প্ৰথমতে এন আৰ চি নহা সকলো ধৰ্মাৱলম্বী ভাষা জাতি সকলো ধৰ্মাৱলম্বী লোকৰ মাজত একতা ভাৱ আছিল এন আৰ চি নোহোৱাৰ পিছত সকলোৱে ভাগ ভাগ হ'বলৈ ধৰিলে সকলো নিজৰ ধৰ্মকে মানে একতা ভাৱ নোহোৱা হৈ গৈছে মই অসমীয়া মই মুছলিম মই বঙালী আদি নিজকে পৰিচয় দিবলৈ বিচাৰিছোঁ গতিকে আমি ইয়াত তাৰমানে তোমালোকে ইয়াৰ যোগেদি দেখাবলৈ বিচাৰিছা যে অসমত যেতিয়া অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ মাজত এক সম্প্ৰীতি বজাই ৰাখিব আৰু শুদ্ধ এন আৰ চিখন প্ৰস্তুত হ'ব লাগে বুলি তোমালোকে ভাবানে শুদ্ধ এন আৰ চিখন প্ৰস্তুত হ'ব লাগে আৰু যিসকলে এন আৰ চিৰ বিষয়ে কাম কাজ কৰি আছে তেওঁলোকে যাতে অকল বিদেশী যাতে সোমাব নিদিয়ে তেওঁলোকে ভালকৈ বুজাবৰণ কৰিব লাগে এন আৰ চি দেখিবলৈ পোৱা গৈছে যে বিভিন্ন নগৰবিলাকত প্ৰদূষণৰ মাত্ৰা দিনক দিনে বাঢ়ি গৈছে আমাৰ মাজত গৰমৰ প্ৰকোপ বাঢ়ি গৈছে নগৰ পৰিকল্পনা তোমালোকে কৰিছা মানে কেনেকৈ কৰিছা মানে কি বুজাব বিচাৰিছে কোৱা আমি জানো যে অসম এখন বানপানী প্ৰধান ৰাজ্য
প্ৰাকৃতিকভাৱে বানপানী হোৱাতকৈ অসমত কৃত্ৰিম বানপানী বেছি হয়। এজাক বৰষুণ দিলেই আমাৰ গুৱাহাটী ডিব্ৰুগড় বিভিন্ন ডাঙৰ নগৰসমূহ বানপানীৰে উপচি পৰে। তাৰ প্ৰধান কাৰণ হৈছে যে পানীৰ নলা নৰ্দমা চাফ হৈ নথকা আৰু ডাষ্টবিনৰ সঠিক ব্যৱহাৰ নহয়। আৰু এটা যদি ডাষ্টবিন আমি মানে ডাষ্টবিনৰ সঠিক ব্যৱহাৰ নকৰোঁ, ডাষ্টবিন যদি ব্যৱহাৰ কৰোঁ বহুত দূৰত এটা ডাষ্টবিন থাকিব আৰু তাত যাবলৈ ঘূৰি পৰিব, ডাষ্টবিন বাহিৰে যাব পাৰিব। এনেকৈ নলা নৰ্দমা প্ৰস্তুত কৰিছোঁ আৰু ডাষ্টবিন প্ৰস্তুত কৰিছোঁ। এই ডাষ্টবিনসমূহ তিনিটা ভাগত ভাগ কৰিছোঁ। এটা ভাগত আমি পেলাম প্লাষ্টিকৰ সামগ্ৰীসমূহ, এটাত পেলাম ঘৰুৱা জাবৰ জোঁথৰবিলাক শাক পাচলি টুকুৰাবিলাক পেলাম, আৰু এটা পেলাম আমি চিচাৰ কাঠৰ টুকুৰা ইত্যাদি পেলাম। আৰু চহৰখনৰ এটা দিশত আমি এটা পুনৰাবৰ্তন কেন্দ্ৰ প্ৰস্তুত কৰিছোঁ। আৰু এই সকলো চহৰখনৰ সকলো ডাষ্টবিনৰ জাবৰসমূহ আনি পিনি এই পুনৰাবৰ্তন কেন্দ্ৰত লৈ আহিম আৰু ইয়াৰ পৰা পোচাক সামগ্ৰীসমূহৰ পৰা জৈৱিক সাৰ প্ৰস্তুত কৰিম, প্লাষ্টিকৰ সামগ্ৰীসমূহৰ পৰা গাড়ী ধোৱা ইত্যাদি প্ৰস্তুত কৰিম আৰু চিচাৰসমূহ পুনৰ গলাই মানে আকৌ নতুন চিচাৰ প্ৰস্তুত কৰিব। সুন্দৰ পৰিকল্পনা যে তোমালোকে কি কৰিবা জাবৰ জোঁথৰবোৰৰ পৰা আকৌ নতুনকৈ সামগ্ৰী বনাব কিবা কিবি বনাব। তাতে এটা কথাটো হ'ল যে আমি পৰিকল্পনা বহুত কৰোঁ, কিন্তু ডাঙৰ সমস্যাটো হৈছে যে আমাৰ মানুহবিলাকক যিমান বুজানেও বুজি নাপায়। তোমালোকে তেনেকুৱা কিবা পৰিকল্পনা কৰিছা নেকি যে মানুহবিলাকক কেনেকৈ বুজাম বা কেনেকৈ বুজালে মানুহবিলাকে বুজি পাব, শিক্ষিত হওক বা অশিক্ষিত হওক কেনেকৈ বুজি পাব, কিবা পৰিকল্পনা কৰিছা মানে কেনেকৈ এৱাৰ কৰি পাব? এই আহিটো প্ৰস্তুত কৰিলে এতিয়া তোমালোকে চহৰততো প্ৰায় মানুহ শিক্ষিত থাকে, এই গাঁও অঞ্চলতো থাকে নহয় যথেষ্ট প্ৰশিক্ষণ হয় যাব যোগ নহয়। তোমালোকে ভাবিছা নেকি যে গাঁৱে গাঁৱে গৈ তোমালোকে পৰিকল্পনা কৰিবা? হয়, আমি আমি গাঁৱলৈ যাম, গাঁও অঞ্চলত গৈ পিনি আমি তেওঁলোকে বুজাবলৈ চেষ্টা কৰিম। গাঁওসমূহতো বিভিন্ন ধৰণৰ প্ৰদূষণ কৰি আছে, তেওঁলোকে বুজাবলৈ চেষ্টা কৰিম। আমি আৰ্থিকভাৱে ইয়াত যে আমাৰ এতিয়া পৃথিৱীত পৰা প্ৰদূষণ বাঢ়িছে, পানী কমি আহিছে, পেট্ৰলিয়াম মানে প্ৰদূষণ বৃদ্ধি হৈছে, তাৰ বাবে আমি যিহেতু পানী কমি আহিছে বৰষুণৰ পৰা আমি ইয়াত পানীসমূহ সংৰক্ষণ কৰিম। অঁ, তাৰপিছত ইয়াৰ পৰা মানুহ সকলো ঘৰলৈ যাব। তাৰপিছত আমি ইয়াত ডাষ্টবিন ব্যৱহাৰ কৰিছোঁ যাতে মানুহে প্লাষ্টিক, তাৰপিছত চিচাৰ, যোনটো পচনীয়াল সেইবোৰ ব্যৱহাৰ কৰিব, প্লাষ্টিকসমূহ ইয়ালৈ আনি পেলাই ৰিচাইকেল কৰি ইয়াৰ পৰা আকৌ বেলেগ ধৰণৰ প্লাষ্টিক জাতীয় বস্তু বনাব পাৰে। আমাৰ ডাষ্টবিনবিলাকত দেখা যায় যে ডাষ্টবিন এটা প্লাষ্টিক সামগ্ৰী তাতে পেলোৱা হয়, চিচা সামগ্ৰী তাতে পেলোৱা হয়, হোটেলত যিবোৰ ভাত খাই পেলাই বাচি যায় সেইখিনি তাতে পেলাই দিয়া হয়, মানে চব বস্তু তাতে পেলাই দিয়া হয়। ডাষ্টবিনৰ পৰা এটা দুৰ্গন্ধ ওলায় যেতিয়া মানুহৰ শৰীৰ তেওঁৰ ক্ষতি কৰে। ত' তোমালোকে ডাষ্টবিন এটা বেলেগ বেলেগ কৰাৰ কিবা ব্যৱস্থা বা পৰিকল্পনা কৰিছা নেকি? কেনেকুৱা তাত তিনিটা ডাষ্টবিন থাকিব, তাত প্লাষ্টিক যাবলৈ কি কৰিবা? এইবোৰ কোনো পচানি এইবোৰ সাৰ মানে সাৰ বনাই পেলাই খেতি পথাৰত ব্যৱহাৰ কৰিব পাৰি আৰু প্লাষ্টিক আছে এইবোৰ ইয়াত ৰিচাইকেল কৰি কিছুমান বেলেগবোৰ প্লাষ্টিক জাতীয় বস্তু ঠিক আছে। থেংক ইউ, থেংক ইউ। গোটেই বিষয়বস্তুটো বাৰু মানে কি বুজাবলৈ বিচাৰিছে অকল বুজাই কিবা নহ'ল হঠাৎ মানে শংকৰদেৱৰ যিখিনি পঞ্চদশ পশ্চিমদৰ সংখ্যাত যেতিয়া বৈষ্ণৱ ধৰ্মৰ উত্থান ঘটিল অসমত, তেতিয়া তাৰমানে কি হ'ল, শংকৰদেৱে ভাবিলে যে জনসাধাৰণ কিদৰে সাধাৰণ যিবোৰ কলা সংস্কৃতি আমাৰ মাজত বিয়পি আছে সেইটোৰ সহায়তে কিদৰে সামাজিক পৰিৱৰ্তন ঘটাব পাৰি। সাধাৰণতে কি হ'ল, চৈতন্যদেৱ হওক বা তুলসীদাস হওক, তেওঁলোকে তাৰমানে কি কৰিছিলে, বিশেষকৈ ধৰ্মৰ ওপৰত কেন্দ্ৰ কৰি তাৰমানে ধৰ্মীয় কাম কাজ যাগ যজ্ঞ এইবিলাকৰ ওপৰত ভিত্তি কৰি তাৰমানে চৈতন্যপন্থীসকলে বৈষ্ণৱ ধৰ্ম উত্থান হ'বলৈ চিন্তা চিন্তা চৰ্চা কৰিছে। কৰিলে কিদৰে তাৰমানে আমি সংস্কৃতিকো তাৰমানে লগত আগবঢ়াই নিব পাৰিম, তাৰ কাৰণে তেওঁ তাৰমানে সত্ৰৰ প্ৰতিষ্ঠা কৰিলে। সত্ৰ শব্দৰ অৰ্থ তাৰমানে আমি যদি আভিধানিক অৰ্থ চাওঁ, সেইটো সত্ৰ তাৰমানে যিটো তাৰমানে বহুকাল ব্যাপী যিটো তাৰমানে যজ্ঞ চলি থাকে সেইটোক তাৰমানে সত্ৰ বুলি কোৱা হয়। আৰু শংকৰদেৱে তাৰমানে এনেকুৱা এটা প্ৰতিষ্ঠান দিলে যাতে বহুদিন চলি থাকে আৰু তাতে তাৰমানে যিখিনি তাৰমানে আমাৰ সংস্কৃতি সেইখিনি তাৰমানে আমি
চলাই যাব পাৰোঁ। তাৰমানে সংস্কৃতিৰ মাধ্যমেৰে সামাজিক পৰিৱৰ্তন ঘটে। এটা শংকৰদেৱে যিটো ধৰ্ম প্ৰচাৰ কৰি বৈষ্ণৱ ধৰ্মটো আমি কৰোঁ, বৈষ্ণৱ ধৰ্মটো আগবঢ়াৰ পৰা আছে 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 যিটো ধৰ্ম প্ৰচাৰ কৰে তাৰ নামটো কি? সেইটো আমি একশৰণ ভাগৱতী নাম ধৰ্ম বুলি গম পাইছোঁ। আচ্ছা, বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰে, সেই বৈষ্ণৱ ধৰ্মটোকে শংকৰদেৱে নতুনকৈ ধৰ্ম আৰু বৈষ্ণৱ ধৰ্ম আগতে আছিলে, তাকে নবীনভাৱে প্ৰতিষ্ঠা কৰে তাক নৱবৈষ্ণৱ ধৰ্ম। সুন্দৰ বিষয়বস্তু, গোটেই বিষয়বস্তুটো মই দেখাবলৈ অনুৰোধ কৰিছোঁ, খুব সুন্দৰকৈ প্ৰতিষ্ঠা কৰে, মানে তেওঁলোকে প্ৰস্তুত কৰিছে গৰুৰ বাহন বৃন্দাবনী বস্ত্ৰ, যথেষ্ট বস্তু লাইটৰ প্ৰেজেন্স আৰু এবচেঞ্চটো ডিটেক্ট কৰে। যেতিয়া লাইটটো ইয়াত যেতিয়া কণ্টিনিউছলি ফলিং লাইটটো কিবা বস্তুৱে ব্লক কৰে, তেতিয়া ইণ্ডিকেটেড চাৰ্কিট দি বাজাৰটো কানেক্টেড আছে, বাজাৰটো বাজে। গোটেইটো কওঁ, 9-volt বেটেৰীটোৰ লগত এটা 100K ৰেজিষ্টাৰ কানেক্টেড আছে, ৰেজিষ্টাৰটোৱে ফ্ল' ইলেক্ট্ৰিচিটি ফ্ল'টো ৰিডিউচ কৰিলে ইণ্টিগ্ৰেটেড চাৰ্কিটটোত পঠায়। এইকেইটা ইল' কনডেন্সাৰ হয়, ইল' কনডেন্সাৰকেইটাই চাৰ্কিটটো কুল ডাউন কৰিবলৈ হেল্প কৰে। পেপাৰ কেপাচিটাৰটোৱে চাৰ্জ ষ্ট'ৰ কৰে, যেতিয়া চুইচ অন কৰোঁ তেতিয়া চাৰ্কিটটো চুইচ অন কৰি দিয়ে। 100K প্ৰিছেট আছে, প্ৰিছেটকেইটা ভল্টেজ ভেৰি কৰে, ভল্টেজটো মানে চাৰ্কিটটোত যিমান ডিমাণ্ড আছে ভল্টেজৰ, সিমান ডিমাণ্ডৰ হিচাপত ভল্টেজটো দিয়ে। অ'কে, চ' মানে ইয়াত এনেকৈ হাৰ্টটো দিলে বাজি যাব? অ'কে, লাইটটো ব্লক হ'ব। অ'কে, কি লাইট এইটো? ইনফ্ৰাৰেড লাইট আহিছে নে কি লাইট আহিছে? অ'কে, ঠিক আছে। স্যার, যেতিয়াই মানে আমি যেনে কেয়ারলেস হয়ে যাবো স্যার, পানি ওভারফ্লো হয়, স্যার বাজি আছে, স্যার বাজি আছে, এটা সোমাই, এটা ফুল হওয়া নাই না, এটা ফুল হবো, স্যার এটা লেভেলত আহি এটা ভর্তি হবো স্যার, এইটো চাই লোক স্যার, মানে এতিয়া মানে যেনেকে মানে এইটো লেভেলত আহি গেলে বজা স্টার্ট হবো, তেতিয়া আমি বুঝে পেলে আমি গম পাই যাম, এটা এইটো ওভারফ্লো করে আমি বসাব পারো, কিমান পানি বাঁচিব এনেকে স্যার আমি হেরু জানো, তারপর পানি আছে স্যার, স্যার রেইন ওয়াটার হার্ভেস্টিং স্যার, এইটু কামে বোলে ইমান স্বচ্ছ পৰিলে
তার কারণটো কি মানে মানে And the other law? That's wrong, yes. হ'ব
কেমিকেলছ থাকে ন এই ৱেষ্টত, তো সিহঁতি কেমিকেলখিনি মানে ৰিভাৰ ৱাটাৰটোকো পলিউটেড কৰি দিয়ে। ৰিভাৰ ৱাটাৰ যদি পলিউটেড হয় তেতিয়া মেৰাইন লাইফখিনিতো এনেই মানে বহুত ইফেক্ট হয়। কিন্তু যোনবিলাক ফাৰ্মাৰ্ছ থাকে সিহঁতিতো সদায় মানে ৰেইনফলৰ কাৰণে ৱেইট কৰি থাকিব নোৱাৰে যে ৰেইনফল আহিলে মই ইৰিগেশ্যন ফেচিলিটি পাম আৰু মই ক্ৰপছ ৰেডি কৰিম। সিহঁতি ৰিভাৰ চ'ৰ্চটো মেইনলি ইউজ কৰে ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট। এতিয়া কেনেকুৱা টাইপৰ ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট মানে যোনখিনি কেমিকেলছ, যে কেমিকেল এনে মাইনিং, এনেকৈ মাইনিং ইণ্ডাষ্ট্ৰিতো তাত মানে বহুত এমনিয়াম গেছ কিটা ৰিলিজ হয়, মানে তাত মানে ইমান মানে এমনিয়াম গেছ গেছ হ'লেতো ৱেষ্ট কেনেকৈ এমনিয়া ৰিলিজ হয় ন। তেতিয়া আৰু যেতিয়া ৱেষ্ট ৱাটাৰ থাকে ন ভিতৰত, সেইটো কেমিকেল লগত যেতিয়া মিক্স হৈ যায় ন, সেইটো আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰখিনিও মানে কেমিকেল দি মানে মিক্স আপ হৈ কিনে চব বস্তু মানে যোনটো ছইল ফাৰ্টিলিটি থাকে সেইবিলাক মানে ৰিডিউচ কৰি দিয়ে। চ' এই বাই দা ৱে সেইকেইটা গ্ৰ'থখিনিওতো ডেমেজ হৈ যায়। তো মানে বেছিকৈ এফেক্ট কৰে ফাৰ্মিঙত, এফেক্ট কৰে মানে ফাৰ্মাৰ্ছক এফেক্ট কৰে। মানে বেলেগৰ তাত একো নাই ন, এতিয়া নিজৰ ফাৰ্মাৰ ফাৰ্মিংটো এৰি কিনে বেলেগত যাব নোৱাৰে, সেইকাৰণে ইকনমিকৰ কথা থাকে। চ' সেইখিনি মানে আমি মানে এনেকৈ ষ্টেপ ল'ব লাগে, যেনেকৈ আমাৰ মানে ডেম্পিং যোনটো গ্ৰাউণ্ড থাকে সেইবিলাক মানে ৰিভাৰ চ'ৰ্চৰ পৰা অকণমান দূৰত থাকিব লাগে। এনেকুৱা এৰিয়াত যাতে থাকে যাতে মানে কাল্টিভেশ্যন নহয়, এনেকুৱা চ'ৰ্চত আমি ডেম্পিঙৰ ব্যৱস্থা কৰিব লাগে। আৰু আমি যোনটো কেমিকেল ৰিলিজ কৰে ইণ্ডাষ্ট্ৰিৰ পৰা সেইবিলাক মানে অকণমান হেৰি কৰিব লাগে, মানে পিউৰিফাই কৰিব লাগে বা মাত্ৰাটো অকণমান কমাই দিব লাগে। কিন্তু মানে মেৰাইন লাইফৰ লগে লগে মানে ফাৰ্মাৰ্ছখিনিও বহুত মানে এফেক্টেড হৈছে আজিকালিতো ইণ্ডিয়ান ফাৰ্মিঙতো। এতিয়া শুনা আকৌ ৰিভাৰ চ'ৰ্চ কৰা দেই, ঠিক আছে। এতিয়া ৰিভাৰটো মানে কি, মানে এটা জেগাতো বন্ধ হৈ নাথাকে পানীখিনি, পানী তো এতিয়া যেনেকৈ আমাৰ ব্ৰহ্মপুত্ৰ আছে, তো মানে তাতোতো ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট পৰে থাকে, হয়নে? কিন্তু এনেকুৱা এটা এফেক্ট মই এতিয়ালৈকে দেখা নাই বাৰু ইমানখিনি। মানে কিছুমান এনেকৈ BCPLৰো এটা এৰিয়া চাইডত এনেকৈ আছে বহুত, মানে এনেকৈ আমি দেখিছোঁ ডিব্ৰুগড়টো মানে প্ৰায়ভাগ মানে এটা পাৰ্টিকুলাৰ এৰিয়া এৰিয়াৰ কথা কৈছোঁ। মানে মানে অল অভাৰ দ্য ৱৰ্ল্ড 7.8 মিলিয়ন মানে ৱেষ্ট প্ৰডাক্ট সদায় মানে ৰিলিজ হৈ আছে, মানে যোনটো আমাক বহুত এফেক্ট কৰিছে। যদি সিহঁতি আমাক মানে ইণ্ডাষ্ট্ৰিখিনি আমাক মানে ষ্ট্ৰীট লাইট দিছে, কিন্তু টাৱাৰ্ছবিলাক যে বহি যায় যে গ্ৰাউণ্ড হেৰি এগ্ৰিকালচাৰ ফিল্ড, সেইকেইটাও এফেক্ট কৰে ন। বহুত এৰিয়া সিহঁতি কালেক্ট কৰি লৈ য'ত আমি মানে এগ্ৰিকালচাৰ কৰিব পাৰোঁ, মাটিখিনি ভাল, কিন্তু টাৱাৰৰ কাৰণে সেইকেইটা মানে ফাৰ্টিলিটিটো ৰিডিউচ কৰি দিছে, ফাৰ্মাৰ্ছখিনিৰে মানে প্ৰব্লেম হৈছে। পৰিকল্পনা আছে নেকি যে আমাক বস্তু লওঁ, লগতে আমাৰ অৰণ্য মানে ৰক্ষা কৰোঁ? আমি এটা গছ কাটিলে দুটা বা একটা গছ লগাব, তেতিয়া মানে বাকী জীৱ জন্তু ৰক্ষা কাৰণে কি ভাবিব। ভাল হৈছে তোমাৰ এই বিষয়বস্তুটো, আৰু খুব প্ৰাথমিক বিষয়, গতিকে বহুত ভাল হৈছে। আমি জীৱ জন্তু ৰক্ষা কৰি ভাবিবলগীয়া একো নাই, বনাঞ্চল ৰক্ষা হ'লে জীৱ জন্তু ৰক্ষা হ'ব। থেংক ইউ।